नमस्कार मिक्स आसामी चेनेल भिडिओ अपने सकुके पुनर्बार स्वागत जानसो कि खबर आपनलोर आशा करूँ अपना सको भले किसुसंख्यक मानुे जुबिन दाक लतर्क कर बर्तमान जुबिन दाक लतर्क चलि आपे निश्चय जाने ये कथा विभिन्न सोशल मीडियात आपनलोके निश्चय देखा पाई आसे जुबिन दाय अनुष्ठान करिबोले गले तात किसुमाने उद्भन्धाली करे आरु हे उद्भन्धाली कारणे बर्तमान समयत जुबिन दाक लै बितर्क करि आसे बिहु अनुष्ठानत किबाटा गन्डगोल होलै असलते जुबिन दाक लै बितर्क करे बहु संख्यक मानुहे आरु आजि जुबिन दाक लै किसुमान मानुहे किसु संख्यक मानुहे किभाबे हे बिषय आजि आमि कथा पातिम ए भिडिओटित आरु চাই থাকক ভিডিওটি শেষলৈকে আৰু আপোনালোকৰ মতামত নিশ্চয় জনাবলৈ একেবাৰে নাপাহৰিব আৰু আপোনালোকে কোনে কোনে জুবিন দাক ভাল পায় নিশ্চয় কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব তেতিয়ালৈ বলক আজি আমি ভিডিওটি আৰম্ভ কৰোঁ প্ৰিয় দৰ্শক আজি মই ফেচবুকটো খুলি থাকোঁতে মই এটা পোষ্ট দেখা পালোঁ আৰু যিটো পোষ্ট দেখা পাই মই হতভম্ব হৈ গ'লোঁ পোষ্টটোত সম্পূৰ্ণভাৱে জুবিন দাৰ বিষয়ে লিখা আছিলে ভাবিলোঁ আপোনালোকৰ লগতো পোষ্টটো শ্বেয়াৰ কৰোঁ পোষ্টটো মই আপোনালোকক স্ক্ৰীণত দেখাই থাকিম আপোনালোকে চাব আৰু মই আপোনালোকৰ পোষ্টটো পঢ়ি শুনাইছোঁ সেই পোষ্টটোত যিটো হেডলাইন আছিলে তাত লিখা আছে যে জুবিন গাৰ্গে জাতিৰ কি ক্ষতি কৰিলে তেখেতে লিখিছে অপ্ৰিয় হ'লেও সত্য যে এটা প্ৰজন্মক জুবিন গাৰ্গে অকৃষ্ট আৰু উদ্ভণ্ড কৰি পেলালে ক্ষমতাৰ অপব্যৱহাৰৰ শ্ৰেষ্ঠ নিদৰ্শন জুবিন গাৰ্গ তেওঁ নিজে যদি সংযত হ'ল হয় তেওঁ আজি অসমৰ অঘোষিত ৰজা হ'ল হয় কিন্তু জুবিন গাৰ্গৰ বাবে এইটো বয়সত এইটোৱে ব্যৰ্থতা যে তেওঁক আজিও পঞ্চাছৰ ঊৰ্ধলোকে ভাল পোৱা নাই নাপাই ভাল তেওঁ উতনুৱা উদঙীয়া আৰু উদ্ভণ্ডালীৰে প্ৰতীক হৈ ৰ'ল অন্তৰৰ পৰা ইমান ভাল মানৱদৰদী শিশু হলক আৰু তেখেতে ব্যক্তিগতভাৱে জানো বুলি তেখেতে প্ৰেকেটত লিখিছে আৰু মানুহজনে সামগ্ৰিকভাৱে দৃষ্টি আকৰ্ষণ কৰিলেও শ্ৰদ্ধা লাভ কৰিবলৈ সক্ষম নহ'ল তেওঁ নিজৰে বয়স প্ৰায় পঞ্চাছ বছৰ কিন্তু তেওঁৰ বয়সৰ বা তেওঁতকৈ ডাঙৰ লোকে আজিও তেওঁক শ্ৰদ্ধাত সেৱা কৰা নাই মদৰ নিচাত বোকাত নচাসকলে জয় জুবিনদা জুবিনদা ভগৱান বুলি কোৱাৰ বাহিৰে তেওঁৰ এচিভমেণ্ট নাই প্ৰিয় দৰ্শক আপোনালোকে নিশ্চয় শুনা পালে জুবিনদাৰ বিষয়ে এইজন ব্যক্তিয়ে স্পষ্ট ভাষাৰে লিখিছে যে তেখেতৰ কোনো অস্তিত্ব নাই এই অসমত তেখেতৰ কোনো অস্তিত্ব নাই জুবিন গাৰ্গে যদি ইচ্ছা কৰিলে হয় তেন্তে অসমখনক বেলেগ এটা ধৰণে বনাই পেলাব পাৰিলে হয় আৰু লিখিছে তেখেতে স্কুল কলেজত পঢ়া এই ল'ৰাসোপাক ঘেণ্ডা খাতি নকৰো গান গামেই কেলা আদি শিকোৱাতকৈ যদি প্ৰকৃত অসমীয়া জাতীয়তাবাদ অসমীয়া সাহিত্য সংস্কৃতি বৌদ্ধিকতা আদিৰ বিষয়ে ক'লেহেঁতেন তেনেহ'লে বহুত ভাল হ'লহেঁতেন সামগ্ৰিকভাৱে আমি জুবিন গাৰ্গ নামৰ সংগীতৰ ভগৱান এজন পালোঁ সঁচা কিন্তু এজন অধুগত অসমীয়াও পালোঁ যিয়ে সঁচাকৈ জাতিটোৰ এটা প্ৰজন্মক অধুগতি দিলে প্ৰিয় দৰ্শক তেখেতে স্পষ্টভাৱে কৈছে জুবিন গাৰ্গৰ বাবে জাতিটো ধ্বংস হ'ল জুবিন গাৰ্গৰ বাবে জাতিটো আগবাঢ়িব পৰা নাই জুবিন গাৰ্গৰ বাবে অসমীয়া যুৱ সমাজ আগবাঢ়িব পৰা নাই যুৱ সমাজে মদ খাবলৈ লৈছে উদ্ভণ্ডালি কৰিবলৈ লৈছে প্ৰকৃত সম্পূৰ্ণ কথাখিনি জুবিনদাৰ বাবে হৈছে বুলি তেখেতে ব্যক্ত কৰিছে আৰু আপোনালোকৰ মতে কি নিশ্চয় কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব তেখেতে শেষত লিখিছে জুবিন গাৰ্গ মানুহজন কিমান ভাল আমি জানো সেইকাৰণে দুখ লাগে কি যে জীৱনৰ অপচয় জুবিন গাৰ্গে বিচাৰিলে চৰকাৰ সলনি কৰিব পাৰিলে হয় কিন্তু তেওঁ নিজেই এক নকওঁ ধেই ধিক্কাৰ প্ৰিয় দৰ্শক এনেকৈয়ে তেখেতে সামৰণি মাৰিলে আৰু আপোনালোকে নিশ্চয় জনাব জুবিন দাৰ বিষয়ে আপোনালোকে